हेलो गाइस, हम अभी घर स्कॉलरशिप को कर रहे বহুত ৰ'দ দিছে, আপোনালোকে দেখা পাইছে, আৰু যথেষ্ট ভিৰো হৈছে। আমাৰ প্লেনটো ছাডেন হৈ গ'ল, চ' আহিব লগা হ'ল। আমি এম এল এ ঘৰ গ'লোঁ, ফৰ্ম আনিলোঁ। তাত একচুৱেলি বহুত মানুহ আছিলে, সেইকাৰণে ভিডিঅ' কৰা নহ'লে। এহেঁতিও ফৰ্ম আনিলে আৰু এতিয়া আমি আছোঁ এয়া দেখা পাইছে যোৰহাট জেইল। আমি যোৰহাট জেইলৰ ফ্ৰণ্টত আছোঁ। তাৰপৰা আমি টেম্পু লৈ পেলাই ডাইৰেক্ট গৰালি যাম। আজি বহুত বেছি গৰম পৰিছে। আমি টেম্পু পালোঁ, টেম্পুত উঠি এতিয়া গৰালি গৈ আছোঁ। হেল্ল' গাইজ, আমি ৰৰৰ পৰা আহিলোঁ। আহি পেলাই এতিয়া আমি ৰাজমাহ পুখুৰীত বহিছোঁ। ইয়াৰ ভিউটো বহুত ভাল, ভাল লাগিছে। আহি বতাহ মাৰি আছে, দেখাই দিছোঁ আপোনালোকক। এহেঁতিও বহি আছে ইয়াতে। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, বহুত গৰম উঠিছিলে, চ' আহি পিনি ইয়াত বহিছোঁ, এতিয়া ভাল লাগিছে। সঁচাকৈ বহুত ভাল, মানে আজি বহুত ৰ'দ চোকা। তো তোমাৰ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ৰ'দ চোকা। তো বহি দিছোঁ ইয়াতে। তাৰপিছত তেনেকৈ ক'তো নাযাওঁ, কাৰণ মানে ইমান গৰমত ঘূৰি ফুৰিব মন নাই, আৰু যিহেতু ছিটুৱেশ্যনো বহুত বেয়া। তো আমি সেয়া আৰু ইয়াতে বহি মেলি আৰু ঘৰ যাম দিয়া। চবে এতিয়া ৰেষ্ট লৈছে ইয়াত। তেনেকৈ কি আৰু, আহিলে মেলিলে চবে। ইয়াত বহুত মানে ধুনীয়া ধুনীয়া গছ আছে আৰু গছেই গোটেই পাৰ্কখন আৱৰি আছে। তো আহিলে চবে ইয়াত ৰেষ্টেই লয় আৰু। তো এয়া সিহঁতিও সেয়া বহি আছে, কথা চথা পাতি আছে, চববিলাক। দেখা পাইছে আপোনালোকে ধুনীয়া ইয়াৰ পৰিৱেশটো, পুৰা নেচাৰেল, ছাঁ মাৰি থাকে, ভাল লাগে। প্ৰায় ক'ৰবাত বেছি মানে গৰালি ফালে আহিলে বহুত বেছি টায়াৰ্ড লাগিলে ইয়াত সোমাওঁৱে, কাৰণ যিমানে ৰ'দ নিদিয়ক কিয় ইয়াত মানে আপোনালোকৰ বতাহ মাৰিয়ে থাকে। আৰু এই বতাহটোৱে বহুত বেছি ভাল লাগে, আহি বতাহটোৰ কাৰণে আহি বহুত ভাল লাগে। আৰু এইফালে ঈদগাহ আছে, বেকত বিগ বজাৰ আছে, তাৰপিছত এইফালে আকৌ চুইমিং পুল আছে, ষ্টেডিয়াম আছে, এইফালে জিম ক্লাব আছে, এইফালে প্লেনেটেৰিয়াম, আৰু আপোনাৰ পুলিচ ষ্টেচনটো এইফালে আছে। তো ভাল লাগে, ইয়াৰ পৰিৱেশটো বহুত ধুনীয়া, পুৰা বতাহ মাৰি আছে, দেখা পাইছে। ইয়াত আহিলে অকল বতাহ খাবলৈ অহালিখীয়া হয় আৰু। চবে ফটো ছেশ্যন চলি আছে। হেল্ল' গাইজ, মই এতিয়া জাষ্ট পাইছোঁহি। একচুৱেলি মই ঘৰ যোৱা নাই, মোৰ বিশেষ কাম এটা আছে, সেইকাৰণে মই জেঠাই এজনীৰ ঘৰত আহিব লগা হ'ল। তো তেহেঁতৰ ঘৰত গৈ আছোঁ। আপোনালোকে দেখা পাইছিলে তেতিয়া বতৰটো বহুত ৰ'দ আছিলে, ৰ'দ চোকা। এতিয়া বৰষুণ দিছে, মই অলপ অলপ বৰষুণ পাইছোঁ এতিয়া। তো সেয়া এতিয়া চাওক চাৰিওফালে গ্ৰীণ গ্ৰীণ, ইমান ধুনীয়া এনভাইৰনমেণ্টটো, ভাল লাগে এইফালে আহি। অলপ টাইমৰ পিছত পামগৈ আৰু, তিতিলোৱে, একো নাই, তিতিব লাগে বৰষুণ, সেইবুলি সদায় নহয়।
आशा करूँ आपनालोके जदि मोर भिडिओटो चाय भाल पाए देन लाइक करिबो कमेंट करिबो शेयर करिबो आरु सब्सक्राइब करिबो थैंक यू।